Hi guys, welcome to my YouTube channel KC Creation আৰু KC Creation মুজালে মই আপোনালোকক স্বাগতম জনাইছো। বৰ্তমান মই অলপ বাহিৰৰ পৰিৱেশত আছো, আপোনালোকে চাব পাৰিব। তো গাইজ আজি মই আপোনালোকক এটা গুগলৰ ট্ৰিক্স আজি শিকাই দিম আৰু সেই ট্ৰিক্সটো ময়ো নতুনকৈ শিকিছোঁ, হয়তো মই আগতে জনা নাছিল আৰু আপোনালোকক শিকাই দিব বিচাৰিছোঁ। ভাল লাগিব আপোনালোকৰ গুগলৰ এই ট্ৰিক্সটো গম পাই হয়তো বহুতে জানিব পাৰে আগতে আৰু নাজানিব পাৰে। তো যদি জানে তেনেহ'লেও কমেণ্ট কৰিব, যদি নাজানে তেনেহ'লেও কমেণ্ট কৰিব। তো গাইজ বলক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। মই কিংকৰ চৌধুৰী আৰু আপোনালোকে চাই আছে KC Creation। তো গাইজ বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকে এটা কাম কৰক, প্ৰথমতে আপোনালোকৰ গৈ ডাটাটো অন কৰি দিয়ক আৰু ডাটাটো অন কৰি কিনে আপোনালোকে UC ব্ৰাউজাৰ হওক বা ক্ৰোম ব্ৰাউজাৰ হওক অ'পেন কৰক। আপোনালোকে UC ব্ৰাউজাৰটো মই অ'পেন কৰি আপোনালোকক বুজাই দিওঁ। UC ব্ৰাউজাৰ আপোনালোকে অ'পেন কৰিব। অ'পেন কৰি যিটো আপোনালোকৰ গুগল বুলি লিখা আছে, গুগলৰ যিটো ট্ৰিক্স আপোনালোকক ক'ম বুলি কৈছোঁ, চ' গুগলত আপোনালোকে প্ৰেছ কৰিব। চ' আজি যদি কিবা এটা স্পেচিয়েল অকেজন থাকে, মানে কিবা এটা স্পেচিয়েল ডে হয়, তেনেহ'লে গুগলত কেতিয়াবা আপোনালোকে লক্ষ্য কৰিছে যে গুগলৰ যিটো আইকন আছে, যিটো গুগল ৱৰ্ড লিখা আছে, সেই গুগল ৱৰ্ডটো চেঞ্জ হৈ থাকে, হয়নে নহয়? তো আজিও এটা কিবা আছে আৰু এইটো কি আছে হয়তো কেতিয়াবা আমি বুজি নাপাওঁ। হয়তো বিহুৰ ছিজনত বিহু থাকে, বিহুৰ নিচিনা এটা আইকন বনাই দিয়া থাকে, গুগলৰ লগতো মানে চেঞ্জ হৈ থাকে। চ' বিশ্ব পৰিৱেশ দিৱসৰ বিষয়ে আছিল। চ' এনেকুৱা ধৰণৰ কথা। চ' আমি আজি যদি এইটো বিষয়ে জানিব লাগে, আজি ছবিটো চাই আমি বুজি পোৱা নাই আজি কি হয়। চ' আমি এইটো যদি আমি ডাবল প্ৰেছ কৰি দিওঁ, চাওক আহি গৈছে ডক্টৰ ভৃংগিনীলা আবগাৰ। চ' এজন ডক্টৰ হয়, এতিয়া পূৰা ফুল ডিটেইলছ লিখা আছে। চ' এনেকুৱা ধৰণৰ কথা, এনেকুৱা ধৰণৰ আপোনালোকে যিকোনো বস্তুৱে নাথাকক কিয় আপোনালোকে এইটো গুগল ৱৰ্ডটোত এইটো যিটো আছে সেইটো ডাবল টেপ কৰি আপোনালোকে এইখন ডাবল টেপ কৰিব। তাৰপিছত ডিটেইলছটো আহি যাব, আজিৰ দিনটো কি হয় বা আজিৰ তাৰিখত কি হয়। যিদিনা এই লগ'টো চেঞ্জ হৈ থাকে সিদিনাহে এই প্ৰেছটোৱে কাম কৰিব। যদি অকল গুগল যিটো ৱৰ্ডৰ জেনেৰেল লগ' আছে সেইটো যদি এইটো ক্লিক হয়, মানে জেনেৰেল লগ' থাকে, তেনেহ'লে এইটো ক্লিক নহ'ব। ত' বন্ধু বান্ধৱীসকল যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলকো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে এই কথাটো বুজি পায়। আৰু লগতে মোৰ যদি ভিডিঅ'টোত আপোনালোকে প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।